লাহোৱালৰ ধৰ্ষণ কাণ্ডৰে জড়িত দুই মহিলা এলিজা বেগম আৰু ফৰিদা বেগমক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দুই মহিলা গ্ৰেপ্তাৰ কৰিছে লাহোৱাল আৰক্ষীয়ে পূৰ্বে গ্ৰেপ্তাৰ কৰা হৈছিল তিনি অভিযুক্তক ডিব্ৰুগড়ৰ লাহোৱালৰ বকুল চাহ বাগিচাৰ আঠাবাৰীত এগৰাকী কিশোৰীক দলবদ্ধভাৱে ধৰ্ষণ কৰা হৈছিল তিনি নৰপিশাচে মিলি বাগিচাৰ মাজত দুদিন ধৰি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল দলবদ্ধ ধৰ্ষণৰ পিছতে বাগিচাতে পেলাই থৈ গৈছিল কিশোৰীগৰাকীক ঘটনা সন্দৰ্ভত মূল অভিযুক্ত ভাইজান আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে লগতে আটক কৰিছে আন দুজনক পাশৱিক কাণ্ডত ভাইজানৰ ইপিনে আৰক্ষীয়ে অভিযুক্ত ঘটনাস্থলীলৈ লৈ গৈ তদন্ত কৰাৰ লগতে ৰেকৰ্ড কৰিছে ক্ৰাইম চিন আৰু পৰৱৰ্তী সময়ত আৰক্ষীৰ যি অনুসন্ধান সেয়া তীব্ৰতৰ হৈ পৰে আৰু আনকি এই সমগ্ৰ ঘটনাৰ সৈতে দুগৰাকী মহিলাও জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হয় আৰু তাৰ পৰৱৰ্তী সময়ত সোধা পোছা কৰি আটক কৰা হৈছে অৰ্থাৎ এই সমগ্ৰ কাণ্ডটোৰ সৈতে দুগৰাকীকৈ মহিলাও জড়িত হৈ আছিল ইতিমধ্যে আমি দেখুৱাইছো যে ক্ৰাইম চিন কিদৰে ৰিক্ৰিয়েট কৰা হৈছিলে আৰু সেই ঘটনাস্থলীলৈ গৈছিল আৰু তাৰ পিছতে যিহেতু যিগৰাকী কিশোৰী তেওঁ দোকানলৈ আহিছিল দোকানৰ পৰা ফুচুলাই লৈ গৈছিল বুলি জানিব পৰা গৈছে দুদিন ধৰি তেওঁক হাত ভৰি বান্ধি থোৱা হৈছিলে দুদিন ধৰি তেওঁক ধৰ্ষণ কৰা হৈছিলে আৰু এতিয়া শেহতীয়া তথ্য অনুসৰি দুগৰাকী মহিলা আটক হৈছে আৰু একজনৰ নাম এফ আই আৰ উল্লেখ কৰা হৈছে তেওঁৰ কিন্তু ভিক্টিম কৈছে যে ইনভলভমেণ্ট নাছিলে তো আমি চাই আছো যদি ইনভলভমেণ্ট আমি পাওঁ তেওঁক ফৰৱাৰ্ড কৰা যাব নহ'লে দুজনক ফৰৱাৰ্ড কৰা যাব আচলতে প্ৰকৃত ঘটনাটো কি হৈছিলে কিবা তেওঁৰ কোৱা মতে তেওঁক লৈ গৈছিলে আৰু বেচিকেলি যি বাগান আছে বাগানত ৰেপ কৰিলে তো পক্সো আৰু 376 আই পি চি দুটা ধৰা কৈছে হাত বান্ধিছিলে চৈধ্য বছৰীয়া ছোৱালীক ইয়াত ৰেপ কৰি বান্ধি থৈছে দুদিন ধৰি আৰু ৰেপিষ্ট নিজে যিজন ধৰ্ষণকাৰী তেওঁ আকৌ ইয়াৰ পৰা ওলাই যাওঁতে উদ্ধাৰ মানে মাকে তাত পাই পেলাই ধৰিছে এইটোতো সাংঘাতিক কথা মানে এনেকুৱা ধৰণৰ ঘটনা যদি ঘটিবলৈ হয় তেনেহ'লে মানুহ কেনেকৈ জীয়াই থাকিব আমিতো আচৰিত হৈছোঁ আৰু এতিয়া কি ক'ম মানে এইটো কথা ভাষাৰে একো ক'বলৈ আমাৰ একো উপায়ে নাই আচলতে পৰহিৰ পৰা তাইক বান্ধি থৈছে এই ঠাণ্ডাত ইমান ঠাণ্ডাত হাত ভৰি বন্ধা অৱস্থাত আৰু এইটো আজি ওলাই গৈছে ইয়াৰ পৰা তাৰমানে সিহঁতি গৈ ঘৰত থাকিছে আকৌ আহি ৰেপ কৰিছে ইয়াকতো এনেকুৱা মানুহকতো ডাইৰেক্ট ফাঁচি দিব লাগে তাতকৈ বেলেগ একো কথা নাই ফাঁচিৰ বাদে বেলেগ একো কথা নাই এইটোতো একদম জনসমাগম নোহোৱা জেগা নহয় চবফালে বাগানৰ মাজ হয় কিন্তু চবফালেতো গাঁও আছে ইয়াত আনি মদ যোগান ধৰি ধৰি খাই খাই গেং ৰেপ কৰিছে চৈধ্য বছৰীয়া ছোৱালী এজনী এইটোতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে আমাৰ আমাৰ কাৰণে আৰু ডাঙৰ কথা কি হ'ব পাৰে এনেকুৱা চৈধ্য বছৰীয়া ছোৱালী এজনীক আনি পেলাই ইয়াত এই বাগানৰ মাজত গোটেই নিশা দিনটো নোখোৱা নোবোৱাকৈ পেলাই ৰাখি সিহঁতে ৰেপ কৰি থকাৰ ইয়াতকৈ আৰু ডাঙৰ ঘৃণনীয় তাৰমানে আজিলৈকে আমি ডিব্ৰুগড়ত আমি পোৱা নাই গতিকে এইটো মোৰ মতে এইটো সুপৰিকল্পিত নহ'লে এনেকুৱা এখন বাগানত এই ইয়াত মানুহৰ চিঞৰ এটা মাৰিলেও শুনি নাপায় ইয়ালৈ যে ছোৱালীজনী কঢ়িয়াই আনিবলৈ পাৰিছে এইটো সিহঁতৰ পৰিকল্পনাৰ অবিহনে সিহঁতে একো কৰিব নোৱাৰে আৰু মোৰ মতে ই অকলশৰীয়া নহয় ইয়াৰ লগত আৰু আছে শুনিবলৈ পোৱা মতে ইয়াত মদৰ যোগান ধৰা হৈছে গতিকে এই গোটেই গেংটোক আৰক্ষী প্ৰশাসনে উৎখাত কৰিব লাগে ইভিনিং মানে সন্ধিয়া ছোৱালীজনী দোকানলৈ আহিছিল দোকানলৈ আহোঁতে ছোৱালীজনী অকলশৰীয়াকৈ এটা এটা কবৰস্থান এটা পাহৰি আহোঁতে ছোৱালীজনী অকলশৰীয়াৰ পৰাই এৰি লৈ গ'ল তাতে আঠা বকুল বাগানৰ এটা আঠাবাৰী ডিভিজন বুলি আছে ডিভিজনৰ ভিতৰত তেওঁলোকে ৰাতি 3 তাৰিখৰ ৰাতিত থাকিলে আৰু 4 তাৰিখে যোৱাকালি সন্ধিয়া তেওঁলোকক মানে মাক দেউতাকে ছোৱালীজনীক ৰিকভাৰ কৰিলে আৰু আমাক আজি ৰাতিপুৱা ইনফৰ্ম কৰিছে এতিয়া ছোৱালীজনী মেডিকেল ট্ৰিটমেণ্ট চলি আছে অলৰেডি মেডিকেলত আছে ছোৱালীজনী আছিলে ভাইজান আলী আছিলে ভাইজান আলী কি লৈ আনিছিলে ছোৱালীজনী মানে বৰ্তমান মানে মই গম পাওঁ ভাজানে আনিছিলে বুলি কালি বাগানলৈ আনিছিলে মই আমি ইমানখিনি আমি ধৰা পৰিছে যেতিয়া তেতিয়া আমি গম পাওঁ বাগানলৈ আনিছে বুলি